ओम शांति। आज मूली तारीख 8 जनवरी 2023। बाबा कैसे निश्चय बुद्धिर हुआ अमर हुआ। आज बापदादाई सको अतिको स्नेही आदिर पराई यज्ञर स्थापनात सहयोगी अनेक प्रकार भिन्न भिन्न समस्यार काकत अहा सत्वेव निश्चय बुद्धिर विजयी हो अतिक्रम करुता आदि स्नेही सहयोगी अचल अटल आत्मासकलक साक्षात करिबलै आहिसे। निश्चयर विषयटित उत्तीर्ण होई सलुता सन्तानसकलर ऊसरलै आहिसे। एई निश्चयताई एई पुरनी जीवनते होक बा परवर्ती जीवनते होक सदाय विजयर हुवार बरदान सदाय लगत थाकक। विशेषकै एतिया जिसकल বহুকালৰ অনুভৱী জ্যেষ্ঠ আত্মা আছে তেওঁলোকৰ স্মৃতি আৰু স্নেহৰ বন্ধনত বান্ধ খাই পিতা আহিছে নিশ্চয়ৰ বাবে অভিনন্দন। এফালে যজ্ঞ অৰ্থাৎ পাণ্ডৱৰ দুৰ্গৰ যি বুনিয়াদ অৰ্থাৎ আধাৰ স্বৰূপ আত্মা আছে তেওঁলোকো সকলো সন্মুখত আছে আৰু আনফালে তোমালোক অনুভৱী আদি আত্মাসকল এই পাণ্ডৱৰ দুর্গর দেওয়ালর প্রথম ইটা আধারও সন্মুখত আছে আর আদি ইটা যার আধারত এই দুর্গ মজবুত হয়ে বিশ্বর ছত্রছায়া হল তেওঁলোকো সন্মুখত আছে। গতি যেনেকৈ পিতাই সন্তানকলর স্নেহত হয় হুজুর হাজির আছো করে দেখালে তেনেকয়ে সদায় বাপদাদা আর নিমিত্ত আত্মাসকলের শ্রীমত বা নির্দেশনাক সদায় হয় হাজির করে থাকিব। কেতিয়া ব্যর্থ নিজের মত বা পরর মত সানমিহলি নকরিবা হজুর হাজির বলে জানি শ্রীমতত উড়ি থাকা বুঝলি সকলক সেবার অভিনন্দন জানাই বাপদাদাই কলে। বারো বিশেষকৈ মধুবন নিবাসী সকলক বহুত বহুত অভিনন্দন। গোটেই কালচোয়া নিজের মধুরতা আর অক্লান্ত সেবারে সকলরে সেবার নিমিত্ত হলা। গতি সকলতকৈ প্রথমে গোটেই কালচোয়া নিমিত্ত সেবাদারী বিশেষ মধুবন নিবাসী সকলক বহুত বহুত অভিনন্দন। মধুবন হয়ে মধু মৌ অর্থাৎ মধুরতা। গতি মধুরতাই সকলকে পিতার স্নেহত লৈ আনে। সেইভাবে লাগিলে প্রেক্ষাগৃহতে বহি আসা বা গুছি গলা কিন্তু সকলকে বিশেষকৈ এটি এটি বিভাগক বাপদাদাই সেবার বিশেষ অভিনন্দন জানাই আছে আর সদায় অক্লান্ত হওয়া মধুর হওয়ার বরদানেরে আগবাড়ি উড়ি গিয়ে থাকা। অব্যক্ত বাপদাদার ব্যক্তিগত সাক্ষাৎ অমনোযোগিতাই দুর্বলতা আনে সেইভাবে সজাগ হয়ে থাকা। সকলো সংগমযোগী জ্যেষ্ঠ শ্রেষ্ঠ আত্মা হওয়া নহয়। সংগমযুগের বৈশিষ্ট্য কি যেটা আন কোনো যুগত নাই। সংগমযুগের বৈশিষ্ট্য হয়েছে এটাতো প্রত্যক্ষ ফল পোয়া যায় আর এক জন্মতেই হয়। প্রত্যক্ষ ফল পোয়া যায় নহয় যদি এক সেকেন্ডও হাও করা তেতিয়া সহায় কিমান সময়লৈকে পাই থাকিবা। কোনোবা এজনেরও সেবা করিলে তেতিয়া আনন্দিত হওয়া। গতি একর বিপরীতে পদমগুণ প্রাপ্তি অর্থাৎ প্রত্যক্ষ ফল এই সংগমত পোৱা যায় তেন্তে সতেজ ফল খাবলৈ ভাল লাগে নহয়। গতি তোমালোক সকলো প্রত্যক্ষ ফল অর্থাৎ সতেজ ফল খাওতা হওয়া এই কারণে শক্তিশালী হওয়া দুর্বলতো নোহোৱা নহয়। সকলো শক্তিশালী দুর্বলতা আহিবলৈ নিদিবা। যেতিয়া স্বাস্থ্যবান হয় তেতিয়া দুর্বলতা শত শেষ হয়ে যায়। সর্বশক্তিমান পিতার দ্বারা সদায় শক্তি পাই থাকা তেন্তে দুর্বল কেনেকৈ হবা। দুর্বলতা আহিব পারে জানো কেতিয়াবা ভুলতে আহি যায় নেকি। যেতিয়া কুম্ভকর্ণ নিদ্রাত অমনোযোগী হয়ে শুই যাওয়া তেতিয়া আহিব পারে নহলে আহিব নোৱাৰে। তোমালোকেতো সজাগ হওয়া নহয় অমনোযোগী হওয়া নেকি। সকলো সজাগ হওয়ানে সংগম যুগত পিতাক পালা সকলো পালা তেন্তে সজাগ হয়ে থাকিবা নহয়। যার বহুত প্রাপ্তি হয়ে থাকে তেও কিমান সজাগ হয়ে থাকে। ব্যবসায়ের ব্যবসায়ত প্রাপ্তি হয়ে থাকলে তেতিয়া অমনোযোগী হবনে সজাগ হব। তোমালোকে এক সেকেন্ডত কয়ে ওকে। গতি যি ওকে একবারে ঠিক হব তেও যেতিয়া সজাগ হয়ে থাকিব তেতিয়া ওকে হব নহয়। আধার শক্তিশালী সেইভাবে যিবোৰ ঠাল ঠেঙলি উলাইছে সেয়াও শক্তিশালী। বিশেষকৈ বাপদাদাই পিতা ব্রহ্মাই নিজের অন্তরে লন্ডনের প্রথম আধার স্থাপনা করেছে পিতা ব্রহ্মার বিশেষ মরমর। গতি তোমালোক সদায় প্রত্যক্ষ ফলর অধিকারী আত্মা হওয়া কর্ম করার পূর্বেই ফল তৈয়ার হয়ে আসেই এনেকা লাগে নহয়।
ने পরিশ্রম হয় নাসিবাগী ফল খাই থাকা এনেও ডবল বিধে খেয়ে ভাল ফল পোৱা নহয় বাপদাদাইও ইউকে অর্থাৎ সদায় ওকে হৈ থকা সন্তানসকলক দেখি অর্কিত হয় নিজৰ এইটো উপাধি সদায় স্মৃতিত ৰাখিবা ওকে এইটো কিমান ভাল উপাধি সদায় সকলো সদায় ওকে হৈ থাকোঁতা আৰু আনকো নিজৰ চেহেৰাৰে বাণীৰে বুদ্ধিৰে ওকে কৰি তুলাধাৰী হোৱা সকলোতকৈ অধিক আনন্দিত হৈ কোন থাকে নিচাৰে কোৱা মই আনন্দৰ বাহিৰে আৰু আছে নেকি আনন্দ ব্ৰাহ্মণ জীৱনৰ পথ্য পথ্য অবিহনে কেনেকৈ চলিবা চলি আছা তেন্তে পথ্য আছে সেইবাবেতো চলি আছা নহয় স্থানো বাঢ়ি গৈ আছে চোৱা প্ৰথমে তিনি খোজ ভূমি লোৱাটো ডাঙৰ কথা যেন লাগিছিল আৰু এতিয়া কেনেকুৱা লাগে সহজ লাগে নহয় তেন্তে লণ্ডনে চমৎকাৰ কৰিলা নহয় এতিয়া 50 একৰ ভূমি পাইছে সাহস দেউতাজনো ভাল আৰু সাহস কৰোঁতাজনো কাৰোতাসকলো ভাল চোৱা তোমালোক সকলোৰে সহযোগ নথকাহেঁতেন কেনেকৈ হ'লহেঁতেন গতিকে সকলো ইউকে নিবাসী ভাগ্যৱান আৰু সহযোগ দিয়াত বাহাদুৰ হোৱা 2 নিজৰ সকলো দায়িত্ব পিতাক দি নিশ্চিন্ত বাদশাহ হোৱা সদায় নিজক নিশ্চিন্ত বাদশাহ বুলি অনুভৱ কৰানে নে অলপ অলপ চিন্তা আছে কিয়নো যেতিয়া পিতাই তোমালোকৰ দায়িত্ব লৈ ল'লে তেন্তে দায়িত্বৰ চিন্তা কি কিয় এতিয়া দায়িত্ব হৈছে কেৱল পিতাৰ লগত আগবাঢ়ি গৈ থকা নহয় তেন্তে কি চিন্তা আছে কাইলৈ কি হ'ব এইটো চিন্তা আছে নেকি কৰ্তব্যৰ চিন্তা জগতত কি হ'ব এইটো চিন্তা কিয়নো জানা যে আমাৰ কাৰণে যি হ'ব ভালেই হ'ব নিশ্চয়তা আছে নহয় দৃঢ় নিশ্চয়তা আছে নে কেতিয়াবা থৰক বৰক হয় য'ত দৃঢ় নিশ্চয়তা আছে তাত নিশ্চয়তাৰ লগত বিজয়ো নিশ্চিত হয় এইটো নিশ্চয়তা আছে নহয় যে বিজয় হৈয়েই আছে নে কেতিয়াবা ভাবা যে গম নাপাওঁ হ'বনে নহয় কিয়নো কল্পকল্পৰ বিজয় হোৱা আৰু সদায় বিজয়ী হৈ থাকিবা এয়া কল্পপূৰ্বৰ নিজৰ স্মাৰক এতিয়া পুনৰাই দেখি আছা ইমান নিশ্চয়তা আছে নহয় যে কল্পকল্পৰ বিজয়ী হওঁ ইমান নিশ্চয়তা আছেনে কল্পপূৰ্বেও তোমালোকে আছিলা নে অন্য কোনোবা আছিল গতিকে সদায় এইটো স্মৃতিত ৰাখিবা যে আমি নিশ্চয় বুদ্ধিৰ বিজয় ৰত্ন হওঁ এনেকুৱা ৰত্ন হোৱা যিসকল ৰত্নক বাপদাদায়ো স্মৰণ কৰে সেইটো আনন্দ আছে নহয় বহুত আনন্দ উল্লাসত থকা নহয় এই অলৌকিক দিব্য শ্ৰেষ্ঠ জন্মৰ আৰু নিজৰ মধুবন ঘৰত আহি উপস্থিত হোৱাৰ বাবে অভিনন্দন 3 পিতা আৰু তোমালোক এনেকৈ সংযুক্ত হৈ থকা যাতে কোনেও কেতিয়াও পৃথক কৰিব নোৱাৰে সকলোৱে নিজক গতিকে ইমান দৃঢ়ভাৱে সংযুক্ত হৈ থাকিবা গতিকে সদায় স্মৃতিত ৰাখিবা যে সংযুক্ত হৈ আছিলোঁ সংযুক্ত হৈ আছোঁ আৰু সংযুক্ত হৈ থাকিম কাৰোৱে শক্তি নাই যে অনেকবাৰৰ সংযুক্ত স্বৰূপক পৃথক কৰিব পাৰে তেন্তে স্নেহৰ চিন কি সংযুক্ত হৈ থকা কিয়নো শৰীৰেতো বাধ্যত পৰিও কেতিয়াবা পৃথক হৈ থাকিবলগীয়া হয় স্নেহ থাকিলেও বাধ্যত পৰি কেতিয়াবা বেলেগে থাকিবলগীয়াও হয় কিন্তু ইয়াততো শৰীৰৰ কথাই নাই 1 ছেকেণ্ডত ক'ৰ পৰা ক'ত গৈ উপস্থিত হ'ব পাৰা আত্মা আৰু পৰমাত্মাৰ সংগ আছে পৰমাত্মাইতো য'তেই হ'লেও সংগ দিয়ে আৰু প্ৰত্যেকৰে সৈতে সংযুক্ত ৰূপত প্ৰীতিৰ ৰীতি পালন কৰোঁতা হয় প্ৰত্যেকে কি বুলি ভাবা মোৰ বাবা নে তোমাৰ বাবা বুলি ক'বা প্ৰত্যেকে ক'ব মোৰ বাবা তেন্তে মোৰ বুলি কিয় কোৱা অধিকাৰ আছে সেইবাবেতো কোৱা স্নেহো আছে আৰু অধিকাৰো আছে য'ত স্নেহ থাকে তাত অধিকাৰো থাকে সেই সময়ত কিমান আনন্দিত হয় প্ৰাপ্ত হৈ যোৱাৰ পাছততো সাধাৰণ কথা হৈ যায় কিন্তু যেতিয়া প্ৰাপ্ত হৈ আছে সেই সময়ৰ নিচা আৰু আনন্দ অলৌকিক হয় তেন্তে কিমান আনন্দ আৰু নিচা আছে কিয়নো দেউতাজনো বেহদৰ গতিকে দাতাও বেহদৰ আৰু প্ৰাপ্তিও হয় বেহদৰ তেন্তে মালিক কিহৰ হোৱা সদৰ নে বেহদৰ 3 লোক নিজৰ কৰি দিলে মূল বতন সূক্ষ্ম বতন আমাৰ ঘৰ আৰু স্থূল বতনতো এতিয়া আমাৰ ৰাজ্য হ'বই 3 লোকৰ অধিকাৰী হৈ গ'লা তেন্তে কি বুলি ক'ব অধিকাৰী আত্মা কিবা আপত্তি আছে নেকি অপ্ৰাপ্তি আছে নেকি তেন্তে কি গীত গোৱা যি পাবলগীয়া আছিল সেয়া পাই গ'লোঁ যি পাবলগীয়া আছিল সেয়া পাই গ'লোঁ এতিয়া একো পাবলগীয়া বাকী নাথাকিল তেন্তে এইটো গীত গোৱানে নে কিবা অপ্ৰাপ্তি আছে পইচা লাগে ঘৰ লাগে নেতাৰ আসন লাগে একো নালাগে কিয়নো আসন থাকিলেও এটা জন্মৰো ভৰসা নাই আৰু তোমালোকৰ কিমান গেৰেণ্টি নিশ্চয়তা আছে একৈছ জন্ম গেৰেণ্টি আছে
গেন্টী গাট মায়াইটো চুৰি কৰি নলয়, কি হয় কৰা? সকলোৱে নিজক আসনাধিকাৰী আত্মা বুলি অনুভৱ কৰানে? এতিয়া হিংসাখন পাইছানে? ভৱিষ্যতে পাবা, কি ক'বা? সকলোৱে হিংসাখনত বহিবানে? অন্তৰাখন বহুত ডাঙৰ, অন্তৰাখনটো ডাঙৰ, কিন্তু সত্যযুগৰ হিংসাখনত একে সময়ত কিমান বহিব? হিংসাখনত লাগিলে যিয়ে নবহওক, কিন্তু আসনৰ অধিকাৰী ৰাজকীয় পৰিয়ালততো আহিব নহয়। হিংসাখনত একেলগেতো বহিব নোৱাৰিবা, এই সময়ত সকলো আসনাধিকাৰী হয়। সেইবাবে এইটো জন্মৰ মহত্ব আছে, যিয়ে যিমান বিচাৰে আসনাধিকাৰী হ'ব পাৰে। এই সময়ত অন্য কোনো আসন আছেনে? কোনখন? অকাল আসন। তোমালোক অবিনাশী আত্মাৰ সিংহাসন হৈছে এই ভ্ৰকুটি। গতিকে ভ্ৰকুটি সিংহাসনৰ অধিকাৰীও হোৱা আৰু অন্তৰ সিংহাসনৰ অধিকাৰীও হোৱা। দ্বৈত সিংহাসন আছে নহয়, নিচা আছে যে মই আত্মা ভ্ৰকুটিৰ অকাল সিংহাসনৰ অধিকাৰী হওঁ। সিংহাসনৰ অধিকাৰী আত্মাৰ নিজৰ ওপৰত ৰাজ্য আছে, সেইবাবে স্বৰাজ্য অধিকাৰী হয়। স্বৰাজ্য অধিকাৰী হওঁ এইটো কৰাব। গতিকে তিনিওখন সিংহাসনৰ জ্ঞান আছে, জ্ঞানপূৰ্ণ হোৱা নহয়, শক্তিশালীও হোৱা নে কেৱল জ্ঞানপূৰ্ণ হোৱা? যিমানেই জ্ঞানপূৰ্ণ হোৱা সিমানেই শক্তিশালী হোৱা নে জ্ঞানপূৰ্ণ অধিক শক্তিশালী কম? জ্ঞানত বেছি বুদ্ধিমান হোৱা, জ্ঞানপূৰ্ণ আৰু শক্তিশালী দুয়োটা একেলগে। গতিকে তিনিওখন সিংহাসনৰ স্মৃতি যাতে সদায় থাকে। জ্ঞানত তিনিৰ মহত্ব আছে, ত্ৰিকালদৰ্শীও হয়। তিনিও কালক জানা নে কেৱল বৰ্তমানক জানা? কোনো কৰ্ম কৰোঁতে তেতিয়া ত্ৰিকালদৰ্শী হৈ কৰা নে কেৱল একদৰ্শী হৈ কৰ্ম কৰা? কি কোৱা, একদৰ্শী নে ত্ৰিকালদৰ্শী? তেন্তে কালিলৈ কি হ'বলগীয়া আছে সেয়া জানানে? ক'বা যে আমি এইটো জানো যে কালিলৈ যি হ'ব সেয়া বহুত ভাল হ'ব, এইটোতো জানা নহয়। তেন্তে ত্ৰিকালদৰ্শী হ'লা নহয়? যি হৈ গ'ল সেয়াও ভাল, যি হৈ আছে সেয়া আৰু ভাল, আৰু যি হ'বলগীয়া আছে সেয়া আৰু বহুত ভাল। এইটো নিশ্চয়তা আছে নহয় যে ভালতকৈ ভাল হ'ব, বেয়া হ'ব নোৱাৰে। কিয়? ভালতকৈ ভাল পিতাক পালা, তোমালোক ভালতকৈও ভাল হ'লা, ভালতকৈ ভাল কৰ্ম কৰি আছা, তেন্তে সকলো ভাল নহয় জানো? নে অলপ বেয়া অলপ ভাল? যেতিয়া গম পাই গ'লা যে মই শ্ৰেষ্ঠ আত্মা হওঁ, তেন্তে শ্ৰেষ্ঠ আত্মাৰ সংকল্প বাণী কৰ্ম ভালেই হ'ব নহয়। গতিকে সদায় কল্যাণেই কল্যাণ, পিতাক কোৱাই হয় বিশ্বকল্যাণকাৰী আৰু তোমালোক মাষ্টৰ বিশ্বকল্যাণকাৰী। গতিকে যিসকল বিশ্বৰ কল্যাণ কৰোঁতা তেওঁলোকৰ অকল্যাণ হ'ব নোৱাৰে। সেইবাবে এইটো নিশ্চয়তা ৰাখিবা যে প্ৰতিটো মুহূৰ্ত, প্ৰতিটো কাৰ্য, প্ৰতিটো সংকল্প কল্যাণকাৰী। সংগম যুগকো নাম দিয়ে কল্যাণকাৰী যুগ, গতিকে অকল্যাণ হ'ব নোৱাৰে। তেন্তে কি স্মৃতিত ৰাখিবা? যি হৈ আছে সেয়াও ভাল, আৰু যি হ'বলগীয়া আছে সেয়া বহুত ভাল। এইটো স্মৃতিয়ে সদায় আগুৱাই লৈ গৈ থাকিব। বাৰু সকলোৱে চুকে কোণে পিতাৰ পতাকা উৰুৱাই আছা, সকলোৱে বহুত সাহস আৰু তীব্ৰ পুৰুষাৰ্থৰে আগবাঢ়ি গৈয়ে আছা আৰু সদায় আগবাঢ়ি গৈ থাকিবা। ভৱিষ্যত দেখিবলৈ পোৱা নহয়, যিয়ে সোধে যে তোমালোকৰ ভৱিষ্যত কি, তেতিয়া ক'বা আমি গম পাওঁ, বহুত ভাল ভাল বাৰু আজিকালি বৰদান দিছে বাবে। নিজৰ মস্তকত শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা প্ৰত্যক্ষ কৰি সকলো চিন্তাৰ পৰা মুক্ত নিশ্চিন্ত বাদশাহ ভৱ। নিজৰ মস্তকত শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা প্ৰত্যক্ষ কৰি সকলো চিন্তাৰ পৰা মুক্ত নিশ্চিন্ত বাদশাহ ভৱ। নিশ্চিন্ত হৈ থকাৰ বাদশাহী সকলো বাদশাহীতকৈ শ্ৰেষ্ঠ। যদি কোনোবাই মুকুট তোমালোকৰ মস্তকত শ্ৰেষ্ঠ ভাগ্যৰেখা টানি দিলে নিশ্চিন্ত বাদশাহ হৈ গ'লা। গতিকে সদায় নিজৰ মস্তকত শ্ৰেষ্ঠ ভাগ্যৰ ৰেখা প্ৰত্যক্ষ কৰি থকা, বাহ মোৰ শ্ৰেষ্ঠ ঐশ্বৰীয় ভাগ্য, এইটো নিচাত থকা, তেতিয়া সকলো চিন্তা সমাপ্ত হৈ যাব। শ্লোগান: একাগ্ৰতা শক্তিৰ দ্বাৰা আত্মাসকলক আহ্বান কৰি আত্মিক সেৱা কৰাটোৱেই প্ৰকৃত সেৱা। একাগ্ৰতা শক্তিৰ দ্বাৰা আত্মাসকলক আহ্বান কৰি আত্মিক সেৱা কৰাটোৱেই প্ৰকৃত সেৱা। ওম শান্তি।